মইতো আৰু কি ক'ম, ক'ব লগাটো যিমান ক'ব লগা আছিল কৈয়ে দিলোঁ। আগতে চবে চাই কিনে গমে পাইছে ছোৱালীৰ ডেড বডি, গাড়ীৰ এক্সিডেণ্ট, আৰু মই একো বুজাবও নোৱাৰোঁ আৰু একো ক'বও নোৱাৰোঁ। আজি যদি ছোৱালীটোৰ হাত ভৰি ভাঙি থাকিলে হয়, বিচনাত পৰিও থাকিলে হয়, তেতিয়াহ'লে ক'ল হয় যে মোৰ এক্সিডেণ্ট হৈছে মা, বা কোনোবাই ধৰি কিনে মাৰিছে, বা কোনোবাই কিবা কৰিছে। এতিয়া কোৱা মাতা কোনো মানুহে নাই, একো সাক্ষী প্ৰমাণ নাই। সেইটো কাৰণে মই যিমানখিনি পাইছোঁ চবুত চব ৰাইজকে দিছোঁ, গম পাইছে। এতিয়া ৰাইজে বিচাৰ কৰক কেনেকুৱা, ঠিক আছে।